রেল যাত্রা হল গই নরক যাত্রা পড়ুয়াই পারে বহু রেলগাড়ি এদিনৰ যাত্ৰা সম্পূৰ্ণ কৰিলে চাৰি দিনত যাব লাগে উত্তৰ প্ৰদেশ গল উৰিষ্যা লকডাউনৰ মাজতে কেন্দ্ৰীয় চৰকাৰে আৰম্ভ কৰিলে শ্ৰমিক বিশেষ ৰেলগাড়ী বিভিন্ন ৰাজ্যত আৱদ্ধ হৈ থকা শ্ৰমিকসকলক নিজ নিজ ঘৰলৈ পঠিয়াবৰ বাবে শ্ৰমিক বিশেষ ৰেলগাড়ী আৰম্ভ কৰিলে ৰেল মন্ত্ৰালয়ে ভালে কৰিলে 40 লাখ শ্ৰমিক নিজ নিজ ঘৰ গৈ পালেগৈ কিন্তু এই ৰেল যাত্ৰা আছিল অতিৰূপীসহ রেল যাত্রা নহয় যেন নরক যাত্রাহে 40 ডিগ্রি গরমত এটুপি খোৱা পানী আর খাদ্য নোহোৱাকৈ যাত্রা কৰিবলগা হৈছিল বহু ৰেলগাড়ীৰ যাত্ৰীসকলে কেৱল ইমানেই নহয় 28 ঘণ্টাৰ যাত্ৰা ৰেলখনে সম্পূৰ্ণ কৰিলে কিমান ঘণ্টাত জানেনে 80 ঘণ্টা ৰেলত নাই কোনো খোৱা পানীৰ ব্যৱস্থা নাই খাদ্য সামগ্ৰীও উপায়ন্তৰ হৈ যাত্ৰী শ্ৰমিকসকলে যি ষ্টেচনতেই পায় সেই ষ্টেচনতেই চলালে খাদ্য আৰু পানীৰ লুটপাট নহলে যে জীবন্ত বচাই রাখা অতি টান এইবার আহ রেলর অমৃত কথা মুম্বাইর পর আরম্ভ হয়েছিল শ্রমিক স্পেশাল এখন রেল লক্ষ্যস্থান উত্তর প্রদেশের গোরখপুর কিন্তু রেল পালে গই উড়িষ্যার রৌরকেল্লা যাত্রী সকল আচরিত যাব লাগিছিল কলৈ আহিল কলৈ বেঙ্গালুরুর পর বস্তিলৈ যাবলগা আন এখন রেল পালে গই উত্তর প্রদেশের গাজিয়াবাদ ইয়াকে লৈ শিবসেনার নেতা তথা রাজ্যসভার সাংসদ সঞ্জয় রাউতে যথেষ্ট টিপ্পণী কৰিছিল ছ'চিয়েল মিডিয়াত ইয়াৰ উত্তৰত ৰেল মন্ত্ৰালয়ে কৰে নিৰ্ধাৰিত পথত হেভি ট্ৰেফিক হোৱাৰ বাবেই পথ সলনি কৰিব লগা হ'ল মুঠ 40খন ৰেলৰ পথ সলনি কৰা হৈছিল কিন্তু পথ সলনি মানেই এইটোতো নহয় যাব লাগে পূবলৈ গ'ল পশ্চিমলৈ 3খন ৰাজ্যৰ মাজেৰে যাব লগা ৰেল 8খন ৰাজ্যৰ মাজেৰে গ'ল এইবাৰ চাওক এইখন ৰেলৰ কথা মুম্বাইৰ পৰা ৰৌৰকেল্লালৈ মুঠ দূৰত্ব 1594 কিলোমিটাৰ আৰু ৰৌৰকেল্লাৰ পৰা গোৰখপুৰলৈ 733 কিলোমিটাৰ অৰ্থাৎ মুঠ 2327 কিলোমিটাৰ মুম্বাইৰ পৰা গোৰখপুৰলৈ যাব লগা ৰেলখনে 2327 কিলোমিটাৰ যাত্ৰা কৰিলে কিন্তু আচল কথাটো কি জানে মুম্বাইৰ পৰা যদি চিধা পথেৰে গোৰখপুৰলৈ গ'লহেঁতেন তেনেহ'লে 1645 কিলোমিটাৰৰে এই যাত্ৰা সম্পূৰ্ণ কৰিব পাৰিলেহেঁতেন অযথা শাস্তি খালে এই যাত্ৰীসকলে কেৱল এই দুখন ৰেলৰ কাহিনীয়ে নহয় ৰুট ডাইভাৰ্ট কৰা বহু ৰেলৰ কাহিনী এনেকুৱাই তদুপৰি যাত্ৰী শ্ৰমিকসকলৰ মাজত হাহাকাৰ লাগে এইদৰে অব্যৱস্থাৰ মাজেৰে চলিল শ্ৰমিক বিশেষ ৰেলগাড়ী কানসাৰ নাই ৰেল বিভাগৰ নেশ্যনেল ডেস্ক প্ৰাগ নিউজ